সকলো জল্পনা কল্পনার অন্ত পেলায় পুনর বিজেপিয়ে দখল করিলে ক্ষমতা। আর বিজেপিয়ে এবার পুনর সরকার গঠন করিব। এয়া রাইজর নির্বাচনের যে ফলাফল সেয়া, আর যেহেতু পুনের বিপুল ভোটত জয়লাভ করেছে বিজেপির দলটোয়ে, বিজেপিয়ে 60খন আসন দখল করবলে সক্ষম হয়েছে, এজিপিয়ে 9খন, ইউপিপিএলএ 6খনকৈ আসন দখল করবলে সক্ষম হয়েছে। আনহাতে কংগ্রেস মহাজোটে যে 50খন আসন দখল করেছে, আর তার বিপরীতে রাইজর দলে 1খন আসন দখল করবলে সক্ষম হয়েছে। আঞ্চলিকবাদী দল রাইজর দল, এবার রাইজর দলে যে আত্মপ্রকাশ করেছে, আর আত্মপ্রকাশের পাছতে রাইজর দলে বিজয় সাব্যস্ত করবলে সক্ষম হয়েছে। বহু জল্পনা কল্পনার অন্তত ঐতিহাসিক শিবসাগর সমষ্টির বিজয় হয়ে ইতিহাস রচিলে কারারুদ্ধ অখিল গগৈয়ে। আর অখিল গগৈর বিজয়ের পাছতে এনেদরে শিবসাগরবাসীয় উল্লাস শিবসাগরবাসীর উল্লাস পরিলক্ষিত হয়েছে। শিবসাগরবাসীয় উৎসবর যে আয়োজন করেছে অখিল গগৈক লৈ, কারণ এয়া শিবসাগরের রাইজর রায়, শিবসাগরের রাইজে অখিল গগৈক নির্বাচিত করেছে, আর তারপিছতে এনেদরে বিজয় উল্লাস দেখবলে পোৱা গৈছে অখিল গগৈ সমর্থক সকলের মাজত। কারাগারের প্রায় প্রতিদ্বন্দ্বিতা করেছিল অখিল গগৈয়ে, আর কারাগারের প্রায় প্রতিদ্বন্দ্বিতা করে অখিল গগৈয়ে বিপুল ভোটত শিবসাগরের প্রায় জয়লাভ করেছে। কোনো ধরনের নির্বাচনের এনে ধরনের প্রচার দেখব পোৱা যোৱা নাছিলে অখিল গগৈয়ের হয়ে। অখিল গগৈয়ের হয়ে তার মাতৃ আর পত্নীয়ে প্রচার চলাইছিল, দলে প্রচার চলাইছিল, আর তার পাছত বিপুল ভোটত শিবসাগরের প্রায় জয়লাভ করে রাইজর দলের সভাপতি অখিল গগৈয়ে। আর অখিল গগৈ জয়ী হওয়ার পাছত এনেদরে বিপুল সমর্থক দেখবলে পোৱা হৈছে। তেওঁৰ সমৰ্থনত ওলাই আহে হাজাৰ হাজাৰ লোক শিবসাগৰত, আৰু বিজয় উল্লাস তেওঁলোকে উদযাপন কৰে। আৰু এনেদৰে অখিলৰ সমৰ্থকসকলে শিবসাগৰত বিজয়ৰ এক উল্লাস বিজয় উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। আৰু অখিল গগৈয়ে যিহেতু কাৰাৰুদ্ধ হৈ আছিল, অখিল গগৈয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল যদিও তেওঁ কোনো ধৰণৰ নিৰ্বাচনী প্ৰচাৰত ভাগ ল'ব পৰা নাছিল, কিন্তু তেওঁৰ হৈ তেওঁৰ মাতৃ প্ৰিয়দা গগৈয়ে নিৰ্বাচনী প্ৰচাৰ চলাই গৈছিল। পুত্ৰৰ জয়ৰ পিছত তেওঁৰ মাতৃয়ে কেনেধৰণে নিজৰ যি উল্লাস, নিজৰ যি আনন্দ সেয়া প্ৰকাশ কৰিছিল, সেয়া আমি আমাৰ দৰ্শকসকলক শুনাবলৈ ওলাইছোঁ। হেৰি নকৰিব, আমাৰ সমৰ্থন কৰিব লাগিব ৰাইজ সকলোৱে। আৰু এনেদৰে মাতৃয়ে আনন্দ প্ৰকাশ কৰিলে যিহেতু তেওঁৰ পুত্ৰ কাৰাগাৰত থাকিয়ে বিজয় সাব্যস্ত কৰিব পাৰিছে, তেওঁৰ পুত্ৰ শিবসাগৰৰ জনতাই এনেদৰে বিপুল ভোটত তেওঁক জয়ৰ দিশে আগুৱাই নিলে, সমৰ্থন আগবঢ়ালে, আৰু তেওঁৰ প্ৰতি যি আস্থা সেয়া প্ৰকট কৰিলে, তাক লৈ আনন্দিত হৈ পৰিলে তেওঁৰ মাতৃয়ে। আৰু ধৈৰ্য কোঁৱৰে কি ক'লে তেওঁৰ সন্দৰ্ভত, এই বিজয়ৰ সন্দৰ্ভত ধৈৰ্য কোঁৱৰে কি ক'লে সেয়া আমি আমাৰ দৰ্শকক শুনাবলৈ লৈছোঁ। আৰু এনেদৰে অখিল গগৈৰ হৈ ধৈৰ্য কোঁৱৰে ক'লে যে ৰাইজে সঁহাৰি জনাইছে, ৰাইজে আস্থা প্ৰকাশ কৰিছে। আৰু এনেদৰে ৰাইজৰ দলৰ প্ৰথমবাৰ আত্মপ্ৰকাশ কৰিছে আঞ্চলিকবাদী দলটোৱে, আৰু প্ৰথমবাৰ আত্মপ্ৰকাশ কৰিয়ে তেওঁৰ
এই দলটোৰ সভাপতি যিহেতু অখিল গগৈ আৰু অখিল গগৈয়ে বিপুল ভোটত জয়লাভ কৰিছে শিৱসাগৰৰ পৰা এয়া ৰাইজৰ আস্থা এয়া ৰাইজৰ মৰম অখিলৰ প্ৰতি আৰু সেয়েহে অখিলে এনেধৰণে বিপুল ভোটত জয়লাভ কৰিবলৈ সক্ষম হৈছে বুলিও ধৈৰ্য কৰে মন্তব্য কৰিছে প্ৰতিগৰাকী যি তেওঁৰ সমৰ্থক আছে উৎসাহ তেওঁলোকৰ মাজত দেখিবলৈ পোৱা গৈছে যি ৰায়দান শিৱসাগৰ ৰাইজৰ যি ৰায়দান তাক লৈ উৎফুল্লিত হৈ পৰিছে সকলো আৰু এনেদৰে বিজয় উল্লাস তেওঁলোকে উদযাপন কৰাত পৰিলক্ষিত হয় আৰু এনেদৰে বিজেপিয়ে 75খন আসনত জয়লাভ কৰিবলৈ সক্ষম হৈছে আৰু ইফালে কংগ্ৰেছে লাভ কৰিছে 50খন আৰু ৰাইজৰ দলে এখনকৈ আসন লাভ কৰিবলৈ সক্ষম হৈছে আৰু বহু স্থানত বিজেপিৰ এনে প্ৰাৰ্থীয়ে জয়লাভ কৰিছে যি প্ৰাৰ্থীয়ে হয়তো জয়লাভ কৰিব বুলি তেওঁলোকে ভবা নাছিলে যদিও তেওঁলোকে কৈছিলে যে 100+ আমি এইবাৰ লাভ কৰিম কিন্তু 100+ লাভ কৰিব নোৱাৰিলেও কিন্তু বিজেপিয়ে 75খন আসন লাভ কৰিবলৈ সক্ষম হৈছে মৰাণত বিজেপিৰ চক্ৰধৰ গগৈয়ে জয়লাভ কৰিছিল আৰু চক্ৰধৰ গগৈয়ে জয়লাভ কৰাৰ পিছত কেনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল সেয়া আমি আমাৰ দৰ্শকসকলক শুনাবলৈ লৈছোঁ অসম বিধানসভা নির্বাচন 2021-র আজি ফলাফল ঘোষণা করা হল আর মৰাণ বিধানসভা সমষ্টির পৰা বিজেপি আর অগপ মিত্রজোট প্রার্থী চক্রধর গগৈ দ্বিতীয়বারের বাবে বিধায়ক নির্বাচিত হয়ে অহার লগেলগে মৰাণত এক উৎসবমুখী পরিবেশ সৃষ্টি হল আর বিজেপি দলের কর্মী সকলের একটা উৎসাহ উৎসাহ পাইছে বর্তমান আমার লগত বিধায়ক চক্রধর গগৈ আছে আমি তেওঁৰ পুনে পুনে পোনে পোনে তেওঁৰ এই সময়ৰ বৰ্তমানৰ অনুভৱ জানিব বিচাৰিছোঁ হয় কওকচোন আপোনাৰ অনুভৱ আনন্দৰ মুহূৰ্তটো সদায় মানুহৰ মন উৎফুল্লিত হয় আৰু মোৰ লগতে মোৰ হাজাৰজন দলৰ সতীৰ্থ বন্ধু কাৰ্যকৰ্তা সকলোৰে আজি আমি উৎফুল্লিত আনন্দিত আমাৰ অনুভৱ এনেকুৱা হৈছে যেন আমি আমাৰ প্ৰত্যেকগৰাকী কৰ্মীয়ে কৰা ঘৰ্মাত্ৰ শ্ৰম আৰু সাধনাৰ ফচল আজি আমি পোৱা যেন অনুভৱ হৈছে হয় যোৱা কাৰ্যকালত যিখিনি কাম ধৰি লওক আধৰুৱা হৈ আছে সেইখিনি আপুনি কৰিব কিন্তু মই জানিব বিচাৰিছোঁ যে মৰাণ সমষ্টিৰ ভোটাৰসকলে এইবাৰ কিবা উল্লেখনীয় পদক্ষেপ বা উল্লেখনীয় কিবা কাম আপুনি মনত ভাবি থৈছেনে যে এইবাৰ জিকিলে আমি মহত্বটো সেইটো মই পূৰণ কৰিম নাই মই মানে আমাৰ সমাজৰ লগত পৰিচিত যিখিনি সমস্যা মই সেইখিনি সমস্যাক লৈহে বেছিকৈ চিন্তা কৰি থাকোঁ কাৰণ মানুহৰ উদ্ধত গৈ পেলাই নতুন সমস্যা এটা সৃষ্টি কৰি আকৌ সমাধান কৰাৰ কোনো পক্ষপাতি মই নহয় বা তেনেধৰণৰ ভাৱনা মোৰ নাই যিখিনি সমস্যাক লৈ আমি যুঁজ বাগৰ কৰি আছোঁ মোৰ সমষ্টিবাসী ৰাইজ গাঁৱৰ কৃষকসকল বাগিচাৰ শ্ৰমিকসকল তেওঁলোকে যিখিনি সমস্যাক লৈ চিন্তিত সেই সমস্যাখিনিক আমি নিৰাময় কৰিবৰ কাৰণে প্ৰয়াস কৰিম তাৰ ভিতৰত আমি যোৱা দিনবিলাকত প্ৰায় 70% ৰাস্তা পদূলি যোৱা 5 বছৰত আমি নিৰ্মাণ কৰিছোঁ আৰু যি 30% ৰাস্তা পদূলি নিৰ্মাণ কৰিবলৈ আছে পকীকৰণ কৰি সেইখিনিকো আমি অহা 5 বছৰৰ ভিতৰত আমি সমাধান কৰিম সুন্দৰভাৱে নিৰ্মাণ কৰিম আৰু মৰাণত বিশেষকৈ মৰাণ যিখন নগৰ বুলি কোৱা যায় আমাৰ মৰাণ সমষ্টিটো কমপ্লিটলি গ্ৰাম্য এলেকাৰে পৰিপূৰ্ণ নগৰ বুলি যদি ক'ৰবাত অকণমান ঠাই আছে সেয়া আছে আমাৰ মৰাণ নগৰ গতিকে মৰাণ নগৰখনক ইতিমধ্যে সৌন্দৰ্যবৰ্ধন কৰিবৰ কাৰণে এটা ষ্টেপ ইতিমধ্যে লোৱা হৈছে আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে বাকী যিখিনি ষ্ট্ৰীট লাইটৰ পৰা আৰম্ভ কৰি অন্যান্য যিখিনি কাম কৰিব লগা আছে ড্ৰেইনৰো আৰু আধা কাম কৰিবলৈ বাকী আছে সেইখিনিও আমি কাম সম্পূৰ্ণ কৰিব লাগিব মৰাণ নগৰৰ সমীপতে থকা যিটো অভয়পুৰ গ্ৰাম্য ষ্টেডিয়াম সেই ষ্টেডিয়ামখন আমি নিৰ্মাণ কাৰ্য চলাই আছিলোঁ নিৰ্বাচনৰ বাবে স্থবিৰ হৈ গ'ল এতিয়া অহা দিনবিলাকৰ ভিতৰত চৰকাৰ গঠন হোৱাৰ পাছতেই মই সেই ষ্টেডিয়ামটো সোনকালে কামখিনি কৰোৱাই ৰাইজৰ হাতত যাতে তুলি দিব পাৰোঁ তাৰ কাৰণে মই ব্যৱস্থা কৰিম আৰু আমাৰ মৰাণত যিটো কংগ্ৰেছ চৰকাৰৰ দিনতেই আধৰুৱা কৰি পেলাই এটা ঘৰ এৰি থৈ গৈছিল তেওঁলোকে মিৰিহুলাত আই টি আই স্কুল বুলি তো আমি সেই আই টি আই স্কুলখন কেনেধৰণৰ কি অৱস্থাত আছিল
মই সেই কথাখিনি এবাৰ নিজে ষ্টাডি কৰি তাক পুনৰ নিৰ্মাণ কৰি ৰাইজৰ হাতত যাতে এখন কাৰিকৰী প্ৰতিষ্ঠান যাতে মই দিব পাৰোঁ তাৰ কাৰণে এবাৰ উঠি পৰি এইখিনি লাগি মই কাম সমাধা কৰিম। দ্বিতীয় কথা হ'ল যে মৰাণৰ আমাৰ যিখন মৰাণ যিটো এলেকা নগৰ এলেকা এই নগৰ এলেকাটো এতিয়ালৈকে আমাৰ ইয়াতে নগৰ সমিতি নাই। গতিকে নগৰ সমিতিৰ বাবেও আমি চৰকাৰৰ ওচৰত আৰ জি ইতিমধ্যে মই যোৱাখন চৰকাৰৰ দিনতেই চৰকাৰৰ ওচৰত আৰ জি পেছ কৰিছিলোঁ আৰু তো সেই অনুসৰি আমাৰ স্থানীয় যিগৰাকী এছ ডি চি আছে তেওঁ ইতিমধ্যে 11টা ছেগমেণ্ট কৰি খণ্ড কৰি পেলাই এটা নক্সা তেওঁ ইতিমধ্যে ঠিক কৰি থৈছে। গতিকে আগন্তুক দিনবিলাকত মৰাণ নগৰ ঘোষণা কৰিবৰ কাৰণে যিখিনি কাৰ্যকৰী পদক্ষেপ ল'ব লাগে মই সেইখিনি কৰিম। আৰু এটা মোৰ সমস্যা আছে মৰাণ সমষ্টিত লৰুৱা মৌজাৰ যিটো জ্বলন্ত সমস্যা বানপানী। বানপানী নিৰাময়ৰ কাৰণে যোৱা 5টা বছৰত মই যিমানখিনি কাম প্ৰায় 45 কোটি টকাৰ কাম লৰুৱা মৌজাত মই বানপানীৰ পৰা মুক্ত কৰিবৰ কাৰণে কাম কৰি আছোঁ সেই কামখিনি এতিয়াও আধৰুৱা হৈ গ'ল। কাহ হ'ল, কৰোণা হ'ল আৰু এতিয়া মাজতে আকৌ ইলেকশ্যন আহি গ'ল। এই গোটেই অসুবিধাখিনিৰ মাজত যিখিনি কাম থাকি গ'ল সেইখিনি অহা দিনবিলাকত মই সম্পূৰ্ণ কৰি ৰাইজক বানমুক্ত কৰিবৰ কাৰণে মই প্ৰয়াস কৰিম। লগতে কৃষক আৰু শ্ৰমিকৰ ভূমি সম্পৰ্কীয় যিখিনি সমস্যা আছে আৰু আমাৰ যুৱক যুৱতীসকলৰ নিবনুৱা সম্পৰ্কীয় যিখিনি সমস্যা আছে এই সমস্যাখিনিকো নিৰাময় কৰিবৰ কাৰণে বিভিন্ন কাৰ্যপন্থা চৰকাৰী বিধি ব্যৱস্থাৰ মাজেদি মই হাতত ল'বৰ কাৰণে উদ্যম ৰাখিম। এই মুহূৰ্তত মৰাণ সমষ্টিৰ ভোটদাতা ৰাইজক কি কৰিছে? মই এই মুহূৰ্তটোত মোৰ আজি এই দ্বিতীয়বাৰ বিজয় সাব্যস্ত কৰিবৰ কাৰণে মোক মৰাণ সমষ্টিবাসী ৰাইজে যিটো ধৰণে আশীৰ্বাদ প্ৰদান কৰিলে মই তাৰ বাবে তেখেতলোকৰ ওচৰত কৃতজ্ঞ। কাৰণ 2016 চনত প্ৰথমবাৰ মই যেতিয়া বিধায়ক ইয়াতে অৱতীৰ্ণ হৈছিলোঁ নিৰ্বাচনত সেই সময়তো মৰাণবাসী ৰাইজে যি মৰম আৰু আদৰ আৰু আস্থা ৰাখি মোক বিধায়ক পাতিছিল এইবাৰ 5 বছৰৰ পাছত 2021 চনৰ এই নিৰ্বাচনতো মোক ৰাইজে সেই আন্তৰিক ভাৱনাৰে মৰম আৰু আস্থা ৰাখি মোৰ ওপৰত মোৰ কামৰো হয়তো তেওঁলোকে মূল্যায়ন কৰিছে আমি যিমানখিনি কাম কৰিলোঁ তাৰ হয়তো প্ৰতিদান মোক দিছে। সেইকাৰণে দ্বিতীয়বাৰৰ বাবে মোক এই সেৱাৰ্থলী ৰাইজক পুনৰবাৰ সেৱা কৰিবৰ কাৰণে যি সুযোগ দিলে তাৰ বাবে মই মৰাণবাসী ৰাইজৰ ওচৰত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। লগতে মোৰ মৰাণ সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকগৰাকী তৃণমূল পৰ্যায়ৰ কাৰ্যকৰ্তা মোৰ যুৱ বন্ধু বান্ধৱী পুৰুষ মহিলা সকলো কাৰ্যকৰ্তাক বিভিন্ন মৰ্চাৰ কাৰ্যকৰ্তাসকলক মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, এই মুহূৰ্তত ডি এ নিউজ প্লাছ নিউজ চেনেলৰ ফালৰ পৰা আপোনাক শুভেচ্ছা জনাইছোঁ যাতে অনাগত দিনত আপুনি মৰাণ সমষ্টিৰ চব কাম কৰি ৰাইজৰ লগত আগবাঢ়ি যায়। আৰু উল্লেখ কৰিব পাৰি যে যোৱা বিগত বিধানসভা নিৰ্বাচনত